गुड इवनिंग एवरीवान, वेलकम बैक टू माय चैनल वाजबा आसियाना। एया आज पालोहि श्रद्धांजलि फ्लाईओवर। आज ओपेनिंग सेरेमनी आसले, मामा आहिबो अलप देरी पासत। आमी अकमान हुनकालते आहिलु कारण जिमानखिनि मानु अकमान हुनकालते अहा कारणे भाले होल, कारण इमाने माने जगाय ना पालु हेदन कि जानी। हेया अकमानतु आमा भिडिओ करा देखि पेलाई तेनका करिसे। आमी एखिनते प्रथमते आहि पेलाय रखिलुहि आरु अलप देरी रखिलु बारु, अकमान देरी अपेक्षा पासत मामा आहिले। এতিয়ালৈকে বাৰু অহা নাই, আহিব আৰু। তেওঁলোকে পুলিচ কেইজন মানে কৈ আছে যে আহি আছে বুলি, তো সেইটো কাৰণে আৰু আমিও ৰখি আছোঁ। এয়া দেখিছেনে কিমানখিনি মানুহ, এবাৰ আপোনালোকক দেখাইছোঁ গাড়ীও তেনেকৈ আহি আছে। উপায় নাই, মানুহো মানে ইমানেই মানুহ, মানে সেয়া মামা আহি গ'ল, মামা আহি গ'ল। এয়া তেওঁ সিফালে নামি পেলাই এইফালে আহি আছে, এতিয়া ফিটা কাটিব। ফিটা কাটি পেলাই তেওঁ শ্ৰদ্ধাঞ্জলি উৰণ সেতুখন ওপেনিং কৰিব। এয়া মামা দেখিছেনে, সি যে নীলা যে পিন্ধি আছে তেখেতে হয়। আমি অকণমান দূৰৰ পৰা ভিডিঅ'টো লৈছোঁ কাৰণে মানে একচুৱেলি পুলিচে যাবলৈ দিয়া নাই আৰু আমিও বৰ এটা মানে গৈ পেলাই ৰাজ কৰা নাই তেওঁৰ ওচৰত, সেইটো কাৰণে অলপ দূৰৰ পৰাই লৈছোঁ। সেয়া দেখিছেনে, সেয়া মামা, আমাৰ মৰমৰ সকলোৰে মামা। মামা ফিটা কাটি হৈ গ'ল, কাটি পেলাই সিটোপাৰে যাব। আৰু এই ব্ৰিজখনৰ দীঘলটো হৈছে 2.3 কিলোমিটাৰ। আৰু তেওঁ ইমানখিনি ৰাস্তাত খোজকাঢ়ি গৈছে জানেনে, খোজকাঢ়ি গৈ পেলাই সিটোপাৰে এখন মানে মিটিং আছিলে, মিটিংখন তেওঁ এক ঘণ্টামান তেওঁৰ তাত ভাষণ হেৰি হ'ল আৰু আমি এটোপাৰে থাকিলোঁ। আৰু মোৰ এফালে কথা পাতি থাকোঁতেই মোৰ ইণ্টাৰভিউ এটা ল'লে সি টাইম 18-এ, তাকে কিবাকিবি শুনি সুধিলে আৰু মামাৰ বিষয়ে, বিছখন কেনেকুৱা কি পাইছোঁ, তাকে আপোনালোকে শুনকচোন কিনো সুধিলে মোক। লিংকটো ডেছক্ৰিপশ্যনত দি দিম মোৰ, আৰু তাতে আপোনালোকে গৈ পেলাই চাব পাৰিব। এটা ইণ্টাৰভিউ দি শেষ হৈছিলে, ৰখি আছিলোঁ দুইজনীয়ে কথা পাতি পেলাই। তাৰপিছত লগতে আহি গ'ল DY365, তেওঁলোকেও এটা ইণ্টাৰভিউ ল'লে। কি একেখিনিয়ে কথা আৰু কি কি হেৰি, তাকে শুনকচোন আপোনালোকে আকৌনো কি কি ক'লোঁ কি বা সুধিলে। নামন গাৰ্ডেনত মামায়ে মিটিং শেষ কৰি এয়া উভতি আহিছে আৰু সকলোকে বাই বাই দি গৈছে। আৰু অলপ দূৰ গৈ পেলাই মামায়ে ছানৰুফেদি ওলাই ল'লে, ওলাই লৈ পেলাই সকলোকে বাই বাই দিছে। চাব দেই আপোনালোকে, মই মানে দূৰত আছোঁ ন, জুম কৰিছোঁ অলপমান, ওলাব ৰ'ব দেখিব। এইয়া মামা দেখিছেনে ওলালে, ওলোৱাৰ পাছত গুৱাহাটী ডেভেলপমেণ্ট মিনিষ্টাৰ অশোক সিংঘাল ডাঙৰীয়াই আহি পেলাই এয়া আহি আছে। তেওঁ ব্ৰিজখনত অপেনিং কৰি দিলেহি আৰু ক'লে যে সকলো আপোনালোকে এতিয়া উঠিব পাৰে। এয়া তেওঁ গৈ আছে এয়া, আৰু লগতে পিছে পিছে তেওঁ পিছে পিছে ৰখিবলৈ নাই আৰু, যিমান তাত মানুহ আছিলে কিমান দেৰি পৰা অপেক্ষা কৰি আছিলে আৰু লগতে আমিও কৰি আছিলোঁ, একদম গিগিকৈ গোটেইখিনি আমি উঠি গৈছোঁ। এয়া চাওকচোন ইমান ধুনীয়াকৈ তেওঁলোকে মানে ছাইডত আৰ্ট কৰিছে। এখন শৰাইঘাট, এইখন শৰাইঘাট ব্ৰিজৰ এটা চিত্ৰ আঁকিছে আৰু তেনেকৈয়ে আপোনালোকক দেখাই যাম। আগবাঢ়ি আগবাঢ়ি আমি লাহে লাহে গৈ আছোঁ, দেখিছে ব্ৰিজৰ ওপৰত কিমান মানুহ। এয়া চাৰিওফালে আপোনালোকক দেখাই দিছোঁ এপাক, আৰু কিছুমানে কৈছে মানে ইমান ধুনীয়া কাৰ্পেট পৰা আছে, কাৰ্পেটটো খোজকাঢ়িবলৈ নাপাওঁ, কালিৰ পৰা বৈ বৈ খোজকাঢ়ি লওঁ। মোৰ মানে ইমান হাই উঠিছে ন, হয়ো বাৰু কথাটো এক প্ৰকাৰৰ। এইফালে মই এওঁ ভিডিঅ' কৰি আছিলে আৰু এইবোৰ ছাইডত দেখিছেনে ইমান ধুনীয়া ৰেইনব', মানে আধা ৰেইনব' যেন গছৰ মাজেদি ওলাইছে, আৰু লগত
লগতে নদীখন আঁকিছে, পাহাড়টো ইফালে এফালে এইফালে, এনেকৈ মানে ইমানেই ধুনীয়া লাগিছে। তাৰপাছত অকণমান আগলৈ আহিলোঁ, আগলৈ আহি পেলাই দেখিছোঁ এইটো চাংঘৰ এটা, মানে গাঁৱৰ অলপ এৰিয়া, মানে কেঁচা ৰাস্তা দাদাৰ লগতে চাংঘৰ এটা। আকৌ অকণমান আহি পেলাই দেখিলোঁ এখন মানে ধুনীয়া ঘাঁহনি নহয় আৰু মানে পথাৰ টাইপত, তাতে আকৌ ৰেইনব' আঁকি থৈছে, এইকেইটা পাহাৰ, আকৌ এইফালে চৰাই, এইখন এখন ৰেইনব' মানে আঁকিছে। মানে সঁচাকৈ বহুত মানে কিছু ধুনীয়া আঁকিছে, মানে ইমান ধুনীয়াকৈ মানে পেইণ্টিংখিনি কৰিছে। আৰু যোনসকলে কৰিছে তেওঁলোকক সঁচাকৈ কৈছোঁ, মানে পোৱাহাতেনটো নিজে থেংক ইউ ক'লোহেঁতেন, কিন্তু ভিডিঅ' যোগেদিয়ে কওঁ তেওঁলোকক চেলুট কৰিছোঁ আৰু বহুত থেংক ইউ। ইমান ধুনীয়া মানে এটা দৃশ্য তেওঁলোকে মানে আঁকিছে। ফুৰি আহিলোঁগৈ বহুতখিনি ব্ৰিজখন, আৰু আহি আহি আকৌ এণ্ডিং পালোহি। তো ভাবিছোঁ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ, ব্ৰিজখনৰ মূৰটোও পালোহি। ভাল, আশা কৰোঁ ভাল পালে বুলি আপোনালোকে ভিডিঅ'টো চাই পেলাই, আৰু যদি ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।